ফ্ৰেণ্ডছ এইফালে টেকেলি পিঠাৰ যোগাৰ চাব পাৰে এনেকে যে এইফালে এইফালে আমাৰ টেকেলি পিঠা হৈ আছে এনেকে চাব পাৰে ইয়া এইফালে এইবোৰ টেকেলি পিঠা মাইনু খাই লওক তো এই তিনিটা মাছ কিনি লৈ আহিছে ফ্ৰেণ্ডছ কি আছে চাম কি আছে চাম কি আছে চাম মই কৰা নাই ভিডিঅ' কৰা নাই ভিডিঅ' কৰা নাই हेलो फ्रेंड्स वेलकम बैक टू माय यूट्यूब चैनल फिलेस ब्लॉग फ्रेंड्स एबुर की होय की फुल होय आपन लगे आज कमेंट करी जनक एबुर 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 जनक की होय कमेंट करी जनक बटरा जे एकदम टागरा बोलक इटा माने गुरा खुंडा जगत जाओ बोलक एबुर सब पर फ्रेंड्स एबुर होल जोहा चावल तो जोहा चावलर माने टेकेली पिठा बनाबो दाजी माने अमर घरत पिठा बनाबो तो एफाले गुरा खुंडी আছে এনেকে সব পরে ঠিকি কি চাল মাইটু भाईटी ফ্ৰেণ্ডছ এয়া ভৰাল ঘৰৰ ওপৰত আৰু মা আৰু ভাইটো ধান ভৰাই আছে যোৰহাটত বাৰটা হ'লে ইয়াতে বাৰটা আৰু ছয়টা লাগে ওঠৰটা ভৰাম টোটেল তো ফ্ৰেণ্ডছ এইফালে কমপ্লিট হৈ গ'ল ওঠৰটা বস্তা এইবোৰ ধান মানে বিক্ৰী কৰিব তো গাড়ী আহি আছে অলপ পাছত গাড়ী আহি লৈ যাব মানে আৰু গৰম এতিয়া গাটো ধুই আহোঁ মানে গা নহয় ভৰিয়াতখিনি পটাপট ধুই আহোঁ ফ্ৰেণ্ডছ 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 এইফালে মাইনুই মানে গম নোপোৱাকৈ মই গম নোপোৱাকৈ মানে আমলখি লৈ আহিলে ইমানবোৰ আমলখি ক'ৰ প্ৰাঞ্চ হয় নহয় নহয় মানে আবহাৱাৰ প্ৰাঞ্চা তো এয়া চাব পাৰে আবহাৱাটোৰ পৰা লৈ আহিলে আমলেখি আমলেখি ইয়াৰ কি বনাবি মানে ছাৰ ফ্ৰেণ্ডছ আজিতো ভিডিঅ'ত ধামাকা হৈ আছে একদম গুলি ধামাকা হৈ আছে কাৰণ মানে আমি আজি পিঠা বনাম পিঠা এতিয়া এতিয়া মায়ে মানে ইয়াতে হেৰি কৰি আছে কি এইটো কচু মানে গাহৰিৰ তো গাহৰিৰ কাৰণে মানে দানা মানে উঘাই আছে এনেকৈ চাব পাৰে এইফালে আৰু মানে ফ্ৰেণ্ডছ এইখিনিত কচুত মানে এইটো খুদি চাউল দি দিব এনেকৈ ভাত হৈ যাব খুদি চাউল দিয়াৰ লগে লগে কি ৰ'দ দিছে অ' আৰু ইফালে খুৰী তাৰপিছত মা আবুহঁতে এনেকৈ মানে দুপৰীয়া আঞ্জা ছিঙি আছে মানে লাই লফা পালেং এইবোৰ ছিঙি আছে মানে আবুই অলপমান লৈ যাব বোলে এইখিনি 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 আবুই লৈ যাব ঘৰত ফ্ৰেণ্ডছ তো ইয়াৰ একদম বাৰীত আহি গ'লোঁ একদম বাঁহৰ তলত মানে মানে আমাৰ দুটা গাহৰি আছে তো সেই দুটা মই আজি আপোনালোকক দেখাই দিওঁ এইটো এটা গাহৰি আৰু এইটো এটা গাহৰি মানে এতিয়া গাহৰি আধাৰ দিব লাগে তেতিয়া যে বনাইছিলোঁ ফ্ৰেণ্ডছ ইয়াতে গাহৰিৰ দানা তো ইয়াতে লৈ আহিলোঁ এনেকৈ কচু তাৰপিছত মল এইফালে দি আছে মায়ে এনেকৈ মানে ফ্ৰেণ্ডছ মানুহ থকাৰ কাৰণে অলপমান ভয় খাই আছে তো এইটো খাই আছে এইটো পোৱালি হয় বাৰু এইটো ফ্ৰেণ্ডছ এতিয়া বহুতে ভাবিব পাৰে মানে কি গাহৰি পোহে একচুৱেলি ফ্ৰেণ্ড গাহৰি পোহাৰ মেইন কাৰণটো হ'ল যাতে অভাৱ নহয় মানে চলি থাকিবলৈ অভাৱ নহয় গাহৰি পুহি গাহৰি বিক্ৰী কৰি যাতে দুই পইচা আহে বৰ্তমান সময়ততো জানেই আপোনালোকে বস্তুৰ দামেই হওক বা কি হওক একদম কি দাম বাঢ়ি আছে তো সেইকাৰণে যদি গাহৰিৰ পৰা যদি দুপইচা আহে তো সেইকাৰণে আমাৰ চলিব অসুবিধা নহয় বা মায়ে কিছুমান বস্তু এনেকৈ গাহৰি পুহি মানে লয় তো তেনেকুৱা আৰু ফ্ৰেণ্ড ফ্ৰেণ্ডছ আৰু তাজা তাজা মাছ চাব পাৰে এইফালে লৈ আহিলে এনেকৈ কিনি আনিছে না মাছ মাছ জালমাৰি আনিছে তো এই তিনিটা মাছ কিনি লৈ আহিছে ফ্ৰেণ্ডছ এনেকৈ তাজা তাজা মিৰ্গা এইফালে এইবোৰ তো মায়ে এতিয়া বাচি আছে এনেকৈ পুতলা বনাইছে পুতলা পুতলা ফ্ৰেণ্ডছ এইফালে চাব পাৰে এনেকে উহা আঞ্জা বইল আঞ্জা আৰু এইফালে মাছ ফ্ৰাই তাৰপাছত এইফালে আমাৰ ভাত এইফালে ধান নিবৰ কাৰণে গাড়ী আহি গ'ল আৰু ইয়াত উঠাই আছে এনেকে বস্তা এইখিনি এইখিনি গোটেই বৰ লৈ যাব মানে এনেকে বেচিব বেচিব লৈ যাব এইখিনি ফ্ৰেণ্ডছ তো এতিয়া দুপৰীয়া ভাতটো খাই লওঁ এইফালে মায়ে আৰু খুৰীয়ে মানে বাঢ়ি আছে ভাত ফ্ৰেণ্ডছ এতিয়া মানে পিঠা বনাবলৈ এই নাৰিকলটো কাটিব লাগে জলদি আৰু এইফালে মাহঁতে এনেকৈ মানে কাপোৰ বৈ আছে তো এতিয়া মই ফটাফট নাৰিকলটো কাটি ল'ম এইটো এতিয়া তো ফ্ৰেণ্ডছ নাৰিকলটো কাটিলোঁ মই আৰু এইফালে মাছ দিলোঁ মায়ে মানে বাকী কামখিনি কৰিব তো ল যি কৰা কৰ আৰু এইফালে মায়ে এনেকৈ নাৰিকল চুৰকি আছে চাব পাৰে এয়া চুৰকেনিত
ইভিনিং হয়ে গেল তো এয়া গরু ছাগলী গরু ছাগলী গোটেই বড় লই আহিলে এনেকে মায় আর ভাইটিয়ে এইফালে এইটু হল গাই গরু এইটু পোয়ালিটু এইটু গাই এইফালে ছাগলী নারিকল ভাজি আছে এনেকে এইবর নারিকল হয় আর ইয়াতে তিলও আছে তিল বেলেকে খুন্দিব বলে ফ্রেন্ডস তো একদম রাতে হয়ে গেল আর এটা আমি বনায় আছো মানে আরম্ভ করছো বনাব টেকেলি পিঠা এইফালে খুড়ি বনায় আছে এনেকে চাব পারে এইফালে এইফালে টেকেলি পিঠার যোগাড় চলি আছে মই দেখুৱাই আছো ধুনিয়াকে ইফালে এনেকে যোগাড় করে আছে চাব পারে এইবর এইবর চাউলের গুড়া পানি দি মিক্স করে লৈছে এনেকে তাৰপিছত এইটো চালিব এতিয়া আৰু ফ্ৰেণ্ডছ এইফালে এইফালে কলহত পানী গৰম হৈ আছে এনেকে তো ইয়াতে এনেকে ঢাকি দিলেহে মানে টেকেলি পিঠা হ'ব না তো সেইটো কাৰণে পানী গৰম কৰি আছে এতিয়া আৰু এইফালে খুন্দি আছে আৰু ৰাতি মানে তিল এইবোৰ তিল খুন্দি আছে এইফালে ৰেডি হৈ আছে এনেকে আৰু এইফালে হৈ আছে এইফালে চাউলৰ গুড়া নাৰিকল তো ইয়া ফ্ৰেণ্ডছ এটা হৈ গ'ল এইটো চাব পাৰে এটা হৈ গ'ল আৰু এটা দি দিলে এনেকে এইফালে সেয়া হৈ গ'ল দুটা ফ্ৰেণ্ডছ এইকেইটা পিঠা বনিলে এটা দুটা তিনিটা চাৰিটা তো এতিয়া এটা টেষ্ট কৰিম এইটো এইটো এতিয়া টেষ্ট কৰিম মাইনুৰ লগত মাইনুলৈ খোৱাল গৰম আছে একদম মানে গৰম গৰম সবে মানে টেষ্ট কৰিম এতিয়া আৰু খাম মানে চাহৰ লগত আৰু বেলেগকৈ খাম অকুৱা মানে অলপমান টেষ্ট কৰি আছো মজা হৈছে মানুহ কেনে হৈছিলে মজা ফ্ৰেণ্ডছ এয়া খাই আছো গৰম গৰম পিঠা আৰু ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ফ্ৰেণ্ডছ প্লিজ শ্বেয়াৰ ফ'ল' কৰি দিব আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ মানে গাঁৱৰ এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে চাব বিচাৰে তো মানে পেজটো প্লিজ আপোনালোকে ফ'ল' কৰি দিব আৰু লগ পাম এটা বেলেগ ভিডিঅ'ত বাই।